গোৱালপাৰাৰ হিমলি তোলাৰ নাও দুৰ্ঘটনাত নিখোজ হোৱা আৰু এজন লোকৰ মৃতদেহ হল উদ্ধাৰ। পুৱাৰে পৰা এছ ডি আৰ এফে চলাইছে উদ্ধাৰ অভিযান। আন এগৰাকীৰ সন্ধানত অব্যাহত অভিযান। হিমলি তোলাৰ ৰাজহুৱা শ্মশান ঘাটত মৃতদেহ সৎকাৰ কৰি উভতাৰ পথত নাও বৃহস্পতিবাৰে পতিত হৈছিল দুৰ্ঘটনাত। 9 আগষ্টত বিজেপি ত্যাগ কৰাৰ পূৰ্ণ সম্ভাৱনা। নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ 20 জুলাইৰ পিছত ৰাজহুৱাকৈ সকলো কথা স্পষ্ট কৰিব বিজেপিৰ প্ৰাক্তন বিধায়কগৰাকীয়ে। গেৰুৱা বসন সলাই কংগ্ৰেছত যোগদান কৰাৰ পূৰ্ণ সম্ভাৱনা নলবাৰীৰ প্ৰাক্তন বিজেপি বিধায়কজনৰ। দলৰ লগতে চৰকাৰৰ কাম কাজত অসন্তুষ্ট প্ৰাক্তন বিজেপি বিধায়ক অশোক শৰ্মা। ৰাজ্যিক বিজেপিত পদত্যাগৰ জোৱাৰ। অবিভক্ত শিৱসাগৰ জিলা বিজেপিৰ প্ৰাক্তন সভাপতি ভৱেন্দ্ৰ নাথ মোহনৰ পদত্যাগ। দল ত্যাগ কৰিলে ধেমাজি জিলা বিজেপিৰ সহপ্ৰভাৰীও যুধিষ্ঠিৰ গগৈয়ে। দলীয় নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি দুই নেতাৰ পদত্যাগ পত্ৰ প্ৰেৰণ। 26ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে সলনি হ'ব পাৰে ৰাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট। কেইবাগৰাকীও জ্যেষ্ঠ বিজেপি নেতাৰ কংগ্ৰেছত যোগদানক লৈ চলিছে ব্যাপক চৰ্চা। দিল্লী গুৱাহাটীত হ'ব কংগ্ৰেছৰ বৃহৎ যোগদান। শীঘ্ৰে অসমলৈ আহি আছে জিতেন্দ্ৰ সিং। জালুকবাৰীৰ অপহৰণ কাণ্ডৰ 3 অভিযুক্তক হাস্পতালত ভৰ্তি কৰোৱাৰ নিৰ্দেশ আদালতৰ। 7 দিনৰ জিম্মাত বিচাৰি 3 অভিযুক্তক আজি আদালতত হাজিৰ কৰাইছিল কামৰূপ আৰক্ষীয়ে। ৰংজুলিৰ যুৱতীসহ বেংগালুৰুৰ যুৱকক জালুকবাৰীৰ উৰণসেতুৰ পৰা অপহৰণ কৰিছিল 4 অভিযুক্তই। গুৱাহাটী মহানগৰীত উত্তৰ প্ৰদেশৰ ব্যৱসায়ী নৃশংসভাৱে হত্যা। মালিকাৰ বিশাল হাউচিং কমপ্লেক্সৰ পিছফালে বস্তাৰ ভিতৰত উদ্ধাৰ। উত্তৰ প্ৰদেশৰ ৰঘুবেন্দ্ৰ কুমাৰ গুপ্তা মৃতদেহ। ৰঘুবেন্দ্ৰৰ ন্যায়ৰ দাবীত গুৱাহাটী ষ্টেচনত ট্ৰান্সপৰ্ট এজেণ্টৰ প্ৰতিবাদ। জালুকবাৰী আৰক্ষীয়ে গুৰুত্ব নিদিয়াৰ অভিযোগ তথা পৰিয়াল প্ৰতিবাদকাৰী। নিপ্ৰস্ত কাকত ফাদিল কাণ্ডৰ মাষ্টাৰ মাইণ্ড ৰাকেশ ৰঞ্জন ওৰফে ৰকিক কৰিছে গ্ৰেপ্তাৰ চি বি আই। ৰাকেশ ৰঞ্জনক 10 দিনৰ জিম্মাত লৈ চি বি আইৰ তদন্ত অব্যাহত। প্ৰশ্নকাকত সমাধানৰ বাবে পাটনা ৰাঁচীৰ কেইবাজনো এম বি বি এছ শিক্ষাৰ্থীক নিয়োগ কৰিছিল ৰাকেশে। বিহাৰ পশ্চিমবংগৰ কেইবাটাও স্থানত চি বি আইৰ অভিযান। আজি অসম মেঘালয় ভ্ৰমণলৈ আহিব কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া। ডোনাৰ মন্ত্ৰণালয়ৰ বিষয়া আৰু দুই ৰাজ্য চৰকাৰৰ সৈতে সিন্ধিয়াই কৰিব পৰ্যালোচনা বৈঠক। নিৰেশ্বৰ এপ মুকলি কৰাৰ লগতে উত্তৰ পূব পৰিষদৰ বিষয়েও আলোচনাত মিলিত হ'ব কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। আজি আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়া। মুকেশ আম্বানীৰ টনাৰৰ বিয়াক লৈ বিশ্বজুৰি চৰ্চা। দেশী বিদেশী নামী দামী তাৰকাৰে ভৰি পৰিছে আনন্দ ৰাধিকাৰ বিবাহস্থলী। হলিউডৰ তাৰকাৰ লগতে কেইবাগৰাকী বিশ্ব নেতা তথা বিশিষ্ট উদ্যোগপতিক বিয়ালৈ নিমন্ত্ৰণ। হেডলাইনছ আগবঢ়াইছে ৰয়েল।